Hi everyone, মই rousanara welcome back to my YouTube channel. আকৌ এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু যিসকলে ফেচবুকত চাই আছে ফেচবুকতো আপোনালোকক ওয়েলকাম জনাইছো। আজি যেহেতু সানডে মোৰ অফিস বন্ধ, স্যাটাৰডে সানডে অফ থাকে মোৰ। সানডেটো ভাবিলো অলপমান ইউটিলাইজ কৰো আৰু ইনেই ৰুমত সোমাই থাকিটো একো লাভ নাই, কিবা এটা যাতে শিকো ইয়াত আছো যেতিয়া। তো যুৱ দলতে এটা মেকআপ সেমিনাৰ আছে, ভাল এটা অপৰচুনিটি, মইনো কেনেকৈ মিছ কৰোঁ ন। তো সেইকাৰণে ভাবিলোঁ ব্লগটো বনাই দিওঁ, চাই ভাল পাব বুলি আশা কৰিলোঁ। যেহেতু মেকআপটো মই আচলতে মেকআপ আৰ্টিষ্ট হ'ম বুলি শিকিব বিচৰা নাই, নিজকে কৰিবলৈ লাগে দিয়কচোন, ছোৱালী মানুহ। তো ভাল পাওঁ মই নিজকে সজাই, সেইটো কাৰণে আচলতে যাওঁ, শিকি আহোঁ। যিহেতু ৰুমত এনেই সোমাই থকাতকৈ কিবা এটা শিকিলে ভাল হয় আৰু মই সদায় শিকিবলৈ চেষ্টা কৰোঁ। আৰু মোৰ ভাইটি ভণ্টি কোনোবাই চাই আছা যদি তোমালোকেও শিকিবলৈ কিবা এটা চেষ্টা কৰিবা। ঘৰত এনেই সোমাই নাথাকি কিবা কিবি বস্তু শিকিলে মানুহ একো লছ নাযায় আচলতে। যেনেকৈ শিক্ষাটো কেতিয়াও এনেই নাযায়, তেনেকুৱা কথা। কিবা এটা বস্তু যদি শিকা যায় এক্সট্ৰা, তো ভালহে, টেলেণ্টটোহে বাঢ়ে। তো সেইকাৰণে মই অলপ চেষ্টা কৰোঁ নিজকে আপগ্ৰেড কৰিব আৰু এনেকুৱা সেমিনাৰবোৰ এটেণ্ড কৰিবলৈ। তেতিয়া বহুত কথা শিকা যায়, বহুত মানুহ লগ পোৱা যায়, বহুতখিনি বস্তু শিকিব পোৱা যায়। তো বেছি ভাষণ নিদিওঁ বাৰু, মই ওলাই মেলি ৰেডি হৈ গ'লোঁ। 9টা বজাৰ পৰা ষ্টাৰ্ট হ'ব, 9টাৰ পৰা 4টালৈকে। তো বহুত বেছি ভাল লাগিব বুলি আশা কৰিলোঁ। তো মই ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু এই চেইনডাল আচলতে কুৰ্তাৰ লগত ইমান মিলা নাই, কিন্তু মই এইডাল শ্বিলঙৰ পৰাই আনিছিলোঁ। ভাবিলোঁ আজি পিন্ধি যাম, মিলক নিমিলক পিন্ধি যাওঁ আৰু। এইটো ডিঙিটো এনেকৈ ন ভি শেপৰ, সেইকাৰণে মিলা নাই, ময়ো গম পাইছোঁ বাৰু, কিন্তু পিন্ধি দিছোঁ, যি হয় হওক। তো ঠিক আছে, চাই দিব ব্লগটো শেষলৈকে। মোৰ লগতে মোৰ চিনাকি বা এগৰাকীও যাব। আৰু এটা কথা, মই ড্ৰেছবোৰ পিন্ধিলে বহুতে সোধে, এই ড্ৰেছযোৰ মই অনলাইনে লৈছোঁ বাৰু, ফ্লিপকাৰ্টৰ পৰা 600 ৰুপিজ লৈছিলে। আৰু এতিয়াতো চেল চলি আছে, এতিয়া আৰু অলপ কমতে হ'ব, কমতে পাব পাৰে। তো যদি লিংক লাগে, লিংক বুলি কমেণ্টত লিখিব, মই লিংকটো দি দিম। আৰু মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই যদি প্লিজ মোৰ ইনষ্টাত ফ'ল' কৰি দিব, এই ছাইডতে ওলাই থাকিব নামটো, ফ'ল' কৰি দিব। এণ্ড গাইজ, মোৰ এটা হেবিট আছে, ক'ৰবাত যোৱাৰ আগত মই আম্মাক দেখাই লওঁ, আৰু আম্মাই ভাল লাগিছে বুলি ক'লেহে মোৰ ভাল লাগে। তো ইনডাইৰেক্টলি আম্মাই কয় যে গোলাপ ফুটটা লৈ লোৱা, তেতিয়াই মই গম পাই যাওঁ আৰু ধুনীয়া লাগিছে বুলি কৈছে। সেয়াই আৰু, কাৰ পেৰেণ্টছে এনেকুৱা কৰে জনাবা দেই। মোৰ আম্মাই এনেকৈ কয়, ইনডাইৰেক্টলি কয়, ডাইৰেক্টলি কৈ নিদিয়ে ধুনীয়া লাগিছে বুলি, বাট ইনডাইৰেক্টলি কয় এনেকৈ। তো এয়া মই ফুটটো লৈ ল'লোঁ। তো একদম ফাইনেলি ৰেডি মই যাবলৈ। এতিয়া চুলিখিনিও ফনিয়াই ল'লোঁ। ফাইনেলি গাইজ ৰেডি মই। এয়া মই মোৰ ৰুমৰ পৰা ওলাই দিলোঁ আৰু, যিহেতু অকণমান ওলাই আহিব লাগে ৰাস্তালৈ। আৰু এয়া টমটমত বহিলোঁ, যিহেতু যুৱ দলত হৈছে চেমিনাৰটো। আৰু এইফালে বৰপুখুৰী পাৰ এইডোখৰ চাই বহুত ভাল লাগে পৰিৱেশটো, দলৰ ওচৰেদি যোৱা হৈছে যিহেতু, বহুত বেছি ভাল লাগে এইটো পৰিৱেশ। এয়া সুজন বাক লগ পালোঁ, কেনেকুৱা ফিলিং? ঠিকে আছে দিয়া, চাই থাকিব আৰু ব্লগটো। এইফালে মই মোৰ ফুল গেটআপটো দেখাব লৈছিলোঁ আচলতে, সেইকাৰণে সুজন বাক ক'লোঁ ভিডিঅ' এটা কৰি দিবলৈ। তেনেকৈ নিজে ভিডিঅ' কৰি থাকিলে দেখাবলৈ দিগদাৰ হয়। আচলতে মোৰ ৰুমৰ পৰা যুৱদললৈ বহুত বেছি দূৰ নহয়, টমটমত আহিলে 10 মিনিটছ লাগে। আৰু এয়া পালোহি য'ত চেমিনাৰটো হৈছে। এইফালে মই কৈ আছিলোঁ টুইনিং হৈ গ'ল বুলি, দুইজনীয়ে পিংক আচলতে। আমি কথা পাতি অহা নাছিলোঁ, বাট মিলি গ'ল দুইগৰাকীৰে, সুজন বা আৰু মোৰ অলপ চলপ। তো এয়া মানুহ আহিবলৈ ষ্টাৰ্ট হৈ গ'ল চেমিনাৰটোত। এইফালে চেমিনাৰ ষ্টাৰ্ট কৰাৰ আগতে তেওঁলোকৰ নীতি নিয়মখিনি কৰি লৈছে আচলতে, পূজা পাতলখিনি। তো সেয়াই, চবৰে আচলতে নিজৰ এটা প্ৰাৰ্থনা কৰা ষ্টাইল থাকে। তো তেওঁলোকেও ষ্টাৰ্টিঙতে এইটো কৰি লৈছে, ভাল লাগিলে আচলতে। আৰু ফাৰ্ষ্ট লুকটো দিব মেকআপ আৰ্টিষ্ট পিনাজ খান বা, তেখেতে দিছিলে। আৰু এয়া বা
ফাৰ্ষ্ট টাইম লগ পাইছোঁ আচলতে বহুত বেছি ভাল লাগিলে তেওঁলোকৰ কথাখিনি শুনি মানে তেখেতৰ কথাখিনি শুনি বহুত বেছি ভাল লাগিলে বহুতখিনি মেকআপৰ ওপৰত নজনা কথা শিকিবলৈ পালোঁ আৰু তেওঁৰ মডেল এইগৰাকী আৰু মডেলগৰাকীও খুবেই মৰম লগা উইদাউট মেকআপো মৰম লগা প্লাছ মেকআপ লুকটোতো আফটাৰ মেকআপটোতো আপোনালোকে দেখা পাবই এতিয়া তো এইটো ফাৰ্ষ্ট লুক আছিলে আজিৰ ছেমিনাৰটোৰ মডেল কেইগৰাকীয়ে আচলতে ড্ৰেছটো কৰি আহিছে হেয়াৰো কৰি আহিছে যিহেতু আজিৰ মানে ছেমিনাৰটো অনলি মেকআপ লুক শিকাব তো সেইকাৰণে আচলতে আৰু সোনকালেও হয় নহ'লেতো পচিবল নহয় চাৰিগৰাকী মানে মডেলক মেকআপ কৰি দেখুৱাটো সেইটো এখন এদিনীয়া ছেমিনাৰ হয় বহুত টাইমৰ কাৰণেও নহয় 9 to 4 PM আছিলে তো সেইকাৰণে আৰু এইফালে বায়ে মডেলগৰাকীক মানে দুপট্টাখন দিছে মূৰত তো সেইটো কাৰণে লাগি আছে তো ফাইনেল লুকটো আপোনালোকে দেখা পাব তো চাই ল'ব ভিডিঅ'টো এইফালে হৈ গ'ল মডেলৰ ফাইনেল লুক আৰু বহুত বেছি মৰম লাগিছে ময়ো অলপমান ফটোশ্বুটো মাৰিলোঁ আৰু শেষত আপোনালোকে দেখা পাব দেন আমি ছেকেণ্ড লুকটোৰ কাৰণে ৱেইট কৰি আছিলোঁ এগৰাকী মেকআপ আৰ্টিষ্ট আহিছে মাৰিয়ানীৰ হয় তেখেত অৰিজিনেলি আই থিংক শিলচৰৰ হয় নেকি মই এনেকেই গম পাইছিলোঁ তাৰপিছতে এয়া এগৰাকী বাক লগ পালোঁ আৰু তেখেত জানেনে এগৰাকী মডেল হয় মডেলিং কৰে এগৰাকী আচলতে মেৰিড হয় আৰু বাগৰাকী ছোৱালী গ্ৰেজুৱেশ্যন কৰি আছে চ' কেন ইউ বিলিভ গাইজ ইমান ধুনীয়া নহয় দেখিবলৈ তকো নকয় যে তেখেতৰ দুগৰাকী ছোৱালী আছে আৰু বহুত বেছি ভাল লাগিলে বাকো লগ পায় দেন এয়া ছেকেণ্ডগৰাকী মেকআপ আৰ্টিষ্টৰ মডেলকো ৰেডি কৰি হৈ গ'ল আৰু এইটো এটা নিউড মেকআপ লুক বহুত বেছি ভাল লাগিলে এই মেকআপ লুকটো দেন এইটো থাৰ্ড মেকআপ লুক কৰিব গৈ আছে মেকআপ লুক কৰি থাকোঁতে এয়া আমাৰ লাঞ্চ আহি গ'ল যিহেতু তেওঁলোকে আমাক লাঞ্চো দিছিলে সেইদিনা ছেমিনাৰত এইফালে তো আমি লাঞ্চটো কৰি ল'লোঁ দেন এয়া হৈ গ'ল আৰু থাৰ্ড মেকআপ লুকটো আৰু ইমান বেছি প্ৰিটি লাগিছে নহয় লেহেংগাযোৰৰ লগত মডেলগৰাকীও খুব ধুনীয়া লাগিছে আচলতে আৰু মেকআপ আৰ্টিষ্টগৰাকীও খুবেই মৰম লগা দেখিবলৈ বাগৰাকী আচলতে নামটো মই পাহৰি গৈছোঁ বাট তেখেতেও খুব ধুনীয়া কৰিছে আচলতে মোৰ বহুত বেছি ভাল লাগিলে ৰিলছৰ কাৰণেও ভিডিঅ'জ ফটোজ লোৱা হৈছে এণ্ড এয়া একেবাৰে শেষৰ লুকটো আচলতে আৰু এয়া যে ডান্স কৰি কৰি আহিছে ব্লেক পিন্ধা তেখেত হৈছে পল্লৱী বা তেখেতেই এই শ্ব'টো অৰ্গেনাইজ কৰিছে বহুত বেছি ভাল লাগিলে আচলতে বা বিহেভিয়াৰ কি ক'ম মানে গাইজ অলপো এটিটিউড নাই আৰু বহুত বেছি ভাল বা কাৰণ ফাৰ্ষ্ট টাইম লগ পালোঁ কিন্তু এনেকুৱা নালাগিল যে মই তাইক ফাৰ্ষ্ট টাইম লগ পালোঁ এবাৰ মেম কৈছোঁ এবাৰ বা কৈছোঁ কিন্তু বাটোৱে মই কমফৰ্টেবল ফিল কৰিছোঁ আচলতে বহুত বেছি ভাল লাগিলে আৰু ইয়াত তেখেতৰ মডেল ইপচিতা তাইকতো চবেই চিনি পায় সকলোৱে চিনি পায় এগৰাকী যিহেতু পপুলাৰ মডেল বুলিয়ে ক'ব পাৰি আৰু ভাল লাগিলে তাইকো লগ পাই ফাৰ্ষ্ট টাইমেই লগ পাইছোঁ তাইকো আৰু এইফালে আমাক বায়ে খুব ধুনীয়াকৈ আচলতে মেকআপৰ ওপৰত কৈ আছিলে কি ভুল কৰিব নালাগে আমি মেকআপ কৰোঁতে তো সৰু সৰু কিছুমান কথা সাধাৰণতে আমি ছেমিনাৰত দেখা পোৱা নাযায় বা নকয়ো বায়ে ক'লে আৰু বহুত বেছি ভাল লাগিলে বহুত দেৰি আচলতে আমি চবেই মনে মনে আছিলোঁ তো বায়ে ক'লে যে তোমালোকে বৰ পাইছা নেকি মনে মনে আছা যে তো সেইকাৰণে এইফালে বায়ে পূৰা ডান্স কৰিব লাগি গ'ল আৰু আমাক বহুত বেছি মানে ভাল ফিল কৰালে আমাক ডান্স কৰিব মাতি আছিলে বাট লাজো লাগিছিলে ইমানখিনি মানুহ আছিলে তো সেইকাৰণে আৰু এইফালে বায়ে ধুনীয়াকৈ আমাক মানে এণ্টাৰটেইন কৰি আছে আৰু মেকআপ
উইথ মানে ফুল অন জ'ৰ্জ ডান্সো কৰিছে ভাল লাগিলে বহুত বেছি ভাল লাগিলে মানে আৰু এণ্ড গাইজ আৰু এটা কথা ক'বলৈ থাকি গৈছিলে শ্ব'টোত ফটোগ্ৰাফী কৰিবলৈ আহিছিলে চাহিল দা আহিছিলে আৰু খুব ধুনীয়া আচলতে ফটোগ্ৰাফী কৰে তেখেতে ভিডিঅ'গ্ৰাফীও ধুনীয়া কৰে তেখেত আচলতে শিৱসাগৰত ফেমাছেই হয় মই ক'বলৈ প্ৰয়োজন নাই তথাপিও কৈ দিছোঁ সেয়া আচলতে তেওঁই ক্লিক কৰি আছে ফটো ভিডিঅ'জ কৰি আছে মোৰো বহুতকেইখন পিক মাৰি দিছে তো শেষত দিছোঁ চাব এণ্ড গাইজ পল্লৱী বাৰ মডেলগৰাকীৰ খোপাটো চাওক না ইমান ধুনীয়া লাগিছে নহয় ড্ৰেছযোৰ খোপাটো মেকআপটোতো ক'বই নালাগে আৰু এইফালে লগ পালোঁ আমাৰ আসমা নাজ বা আৰু তেওঁৰ ছোৱালী বহুত বেছি ভাল লাগিলে আচলতে তেওঁ এগৰাকী পপুলাৰ মেকআপ আৰ্টিষ্ট বুলিয়ে ক'ব পাৰি তেখেতৰ ষ্টুডিঅ' আছে যিহেতু নামটিত আৰু এইফালে আমাক এখন চাৰ্টিফিকেট দিলে প্লাছ গিফ্টছ দিলে মেকআপ প্ৰডাক্ট কি কি দিলে সকলোখিনি মই দেখামগৈ বাৰু ৰুম গৈ আপোনালোকক ফাইনেলি মই মেকআপ ছেমিনাৰৰ পৰা আহি পালোহি আৰু বহুত বেছি ভাল লাগিলে ছেমিনাৰটোত গৈ বহুতখিনি নজনা কথা শিকিব পালোঁ আৰু আমি চাৰ্টিফিকেট এখনো পালোঁ এখন চাৰ্টিফিকেট প্লাছ গিফ্ট পাইছোঁ ৰ'ব দেখাইছোঁ এয়া গিফ্ট মই চোৱাই নাই কি বস্তু কি কথা ভালকৈ চাই মেলি দেখাম বাৰু আৰু জানেনে এতিয়া যিহেতু চেল চলি আছে ফ্লিপকাৰ্ট মিছ'ত তো মই ফ্লিপকাৰ্টত এনেকুৱা ব্ৰেচলেট অৰ্ডাৰ কৰিছিলোঁ 3ডাল আচলতে এই ড্ৰেছটোৰ লগত পিন্ধিম বুলিয়ে দিছিলোঁ আৰু বহুত দিনৰ পৰা একেকেইডালেই মানে ব্ৰেচলেট পিন্ধি আছোঁ তো ব্ৰেচলেট যিহেতু পিন্ধি ভাল পাওঁ এনেকৈ মই ৱাটছৰ লগত পাৰ্চেল মই নাথাকোঁতেই আহে আৰু আমাৰ পৰা বহুত গালি শুনিছোঁ গাইজ আপোনালোকে শুনে নে নুশুনে ক'বচোন দামটো বেছি নাছিলে পিছে 120 ৰুপিজ ব্ৰেচলেটকেইডালত 3ডালত তো দেখাই আছোঁ আনবক্সিং কৰিম আৰু এটা বস্তু আহিছে কি জানেনে মোৰ কাজিন এজনীয়ে হেণ্ডমেড বস্তু বনাই যিহেতু জুৱেলাৰী বনায় তো এতিয়া তাই নিউলি লঞ্চ কৰিছে টপ তাই নিজে বনাইছে টপ শ্বৰ্ট কুৰ্তি লগত আপোনাৰ মানে কম্বো পেক ইয়েৰিংছো তাই আপোনাৰ মিলাই মেলি বনাই দিছে টপৰ লগত আৰু স্ক্ৰাঞ্চি এডালো দিছে লগত 3টা বস্তু একদম এফৰ্ডেবল প্ৰাইজত তাই মানে দিছে আৰু তাই পেজটোৰ নামটো ইয়াতে দি দিম মই স্ক্ৰীনত ওলাই থাকিব আৰু ডেছক্ৰিপশ্যনতো দি দিম আপোনালোকে ফ'ল' কৰিব আৰু যদি তেনেকুৱা লাগে মোক জনাব মৰম দিব তাইকো যিহেতু সৰু সৰু বিজনেছবোৰ গ্ৰ' কৰাত হেল্প কৰি মই খুব বেছি ভাল পাওঁ যিহেতু ময়ো একদম সৰু কণ্টেণ্ট ক্ৰিয়েটৰ তো মোকো ছাপোৰ্ট কৰিলে মই বহুত বেছি ভাল পাম তো সেইটোৱে এতিয়া ব্ৰেচলেটকেইডাল চাওঁ কেনেকুৱা আহিছে যদি লিংক লাগে লিংক বুলি টাইপ কৰি দিব মই লিংকটো দি দিম এইকেইডাল ব্ৰেচলেট মই যিহেতু আনিছোঁ ফ্লিপকাৰ্টৰ পৰা চেল চলি আছে বহুত কমত পালোঁ 120 ৰুপিজতে 4ডাল আহিছে বুলি ভাবিছিলোঁ কিন্তু 5ডাল আহিছে আৰু বহুত ভাল আহিছে আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে তেন্তে লিংক বুলি লিখি দিব মই দি দিম লিংকটো কমেণ্ট ছেকশ্যনত লিংক বুলি টাইপ কৰিলে হ'ল পাৰ্চেল আহিছিলে বুলি কৈছিলোঁ যে মোৰ কাজিন ফাৰ্নাছ তাই নিউলি লঞ্চ কৰিছে এইকেইটা প্ৰডাক্ট শ্বৰ্ট কুৰ্তি টপ বুলিও ক'ব পাৰে কুৰ্তি বুলিও ক'ব পাৰে কম্বো এটা তাই আচলতে জুৱেলাৰী বনায় আৰু প্লাছ গিফ্ট হেম্পাৰ্ছো বনায় কাষ্টমাইজ বাট এতিয়া নিউলি এইকেইটা লঞ্চ কৰিছে প্ৰডাক্ট কম্বো ছেট ইয়েৰিংছো একদম টপৰ লগত মিলাই বনাই দিছে এইযোৰ দেখা পালেই দেন এডাল স্ক্ৰাঞ্চি আৰু এইটো কুৰ্তি মানে আপোনাৰ 3টা বস্তু এনেকুৱা এটা প্ৰাইজত দিছে আমি দোকানত যদি কিনিব যাওঁ টপটোৱে ইমানটো দাম লৈ ল'ব তো আমি 3টা বস্তু পাইছোঁ তো আপোনালোকে কণ্টেক্ট কৰিব তাইক তাই আইডিটো মই দি দিম তাইৰ বিজনেছ আইডিটো তো আপোনালোকে ফ'ল' কৰি অৰ্ডাৰ কৰিব বহুতে মোক সুধি থাকে ক'পা লোৱা ড্ৰেছবোৰ পিন্ধিলে তো সেইকাৰণে আচলতে দিছোঁ আপোনালোকৰ হেল্প হ'ব বুলি আশা কৰিলোঁ মেকআপৰ ছেমিনাৰটোত আমাক গিফ্ট কৰিলে 2টা ফাউণ্ডেশ্যন মেট ফাউণ্ডেশ্যন প্লাছ এইটো এটা ফিক্সাৰ তাৰপিছত এইটো চিক টিণ্ট এটা তো বহুত বেছিয়ে ভাল লাগিলে প্লিজ কুকুৰা আৱাজটো ইগন'ৰ কৰিব বহুত বেছি ইয়াত হাল্লা হৈ থাকে উপায় নাই মই আচলতে এইবোৰ কাট কুট কৰি আৰু ভিডিঅ' দি নাথাকোঁ যিটো জেনুইন হয় মই সেইখিনিয়ে দেখাওঁ ব্লগ মানেনো কি আৰু ন যদি মই আৰ্টিফিচিয়েলে দেখাই থাকোঁ ন ৰিয়েলটো দেখাই থাকোঁ আচলতে সেইকাৰণে এইবোৰ কাট কুট কৰিবলৈ নাই কুকুৰেতো ভুকিবই আৰু মই ভিডিঅ'বোৰে বেছিকৈ ভুকে মই যদি কেমেৰা অফ কৰি দিওঁ তেতিয়া নুভুকে বাট কেমেৰা অন কৰি দিয়াৰ লগে লগে আকৌ কুকুৰ ষ্টাৰ্ট হৈ যায় ভুকা
ভাল পাই আচলতে মোক সেইটো বুলিয়ে ভাবি লৈছোঁ বি পজিটিভ চব বস্তু পজিটিভলি ল'বলৈ চেষ্টা কৰোঁ লাইফটো তো সেয়াই যদি ব্লগটো ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব ছানডেটো আচলতে প্ৰডাক্টিভে গ'ল মোৰ বহুতখিনি কথা শিকিলোঁ মই এনেকৈ আচলতে ইউটিলাইজ কৰিব লাগে মানুহে সময়বোৰ আচলতে ঘূৰাই পোৱা নাযায় যিকেইটা দিন থাকোঁ ভালকৈ শিকি মেলি আৰু শিকিবলৈ আগ্ৰহটো থাকিব লাগে মানুহৰ মই ভাবোঁ নহ'লে আচলতে বহুত দিগদাৰ আজিৰ যুগত চবফালে জানিব লাগে চব কথা বুজিব লাগে বহুত বেছি টেঙৰ হ'লেও বেয়া বহুত বেছি অকৰা হ'লেও বেয়া তো মাজত থাকিব লাগে আৰু মই কোনটো হয় মই নাজানো আপোনালোকে ডিচাইড কৰিব তো ব্লগটো ইমানেই আছিল নেক্সট ব্লগত লগ পাম তেতিয়ালৈ বাই टेढ़े मेरे रास्तों पे चढ़ रहा हूँ ख्वाब लेके मंजिलों का ना कोई फिक्र अफसानों का वास्ता छोड़ दिया मैं वादियों से जोड़ दिया मैं ढूंढने निकला सुहाना सफर बादल की तरह आसमां पे उड़ता रहूं होठों पर हंसी लेकर राहों पे चलता रहूं जैसे सरफिरों का कोई यहाँ मोड़ नहीं हवाओं में पंछी बन के दिन रात उड़ता फिरूं मैं हूँ एक मुसाफिर कर रहा हूँ हासिल सपनों के शहर में बस बनना चाहता काबिल मैं हूँ एक मुसाफिर कर रहा हूँ हासिल सपनों के शहर में बस बनना चाहता काबिल मैं शायरी लिख दूँ हर दर्द पन्नों पे चाहत का नहीं बेखबर बेखबर बेपरवाह पंछी की तरह उड़ता हूँ आसमान पे मंजिल का ना कोई फिक्र